মই বৰ্তমান উপস্থিত আছোঁ ব বৰবেটিৰ আৰু বৰবেটিত যিজন অভিযুক্ত আছিলে তাফাজ্জুল হুছেইন তাফাজুল ইছলাম এই টাফাজুল ইছলামৰ ঘৰতে মই বৰ্তমান উপস্থিত আছোঁ আৰু যিহেতু তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে পানীত পৰি পেলাই শলীৰ সমাধি হৈছে তেওঁৰ পৰিয়ালৰ লোকসকল আছে মোৰ লগত তেওঁৰ পৰিয়ালৰ লোকসকলৰ পৰা আমি তেওঁলোকৰ কি কি মন্তব্য মন্তব্যসমূহ আমি জানিবলৈ চাইছোঁ তেওঁৰ ভাতৃ আছে কি ক'ব তাফাজ্জুলৰ কি ক'ব তাহাদুৰৰ মৃত্যু যিটো হ'ল সেইটো এটা ষড়যন্ত্ৰ হৈ পেলাই হ'ল কিন্তু সিহঁতে যেতিয়া এইটো হৈছিলে সিহঁতে আমাৰ বৰপেটি খেলপথাৰত খেলি আছিলে তাৰপিছত সিহঁতে ঘৰতে আহিছে তাৰপিছত কিবা কিবা হ'ল সিহঁতে কৈছে যে মদ খাবলৈ গৈছিলে কিবা গৈছিলে সেইটো যোৱা নাই সিহঁতে মদ খাইছিলে খোৱা নাই সেইদিনা খোৱা নাই সি ঘৰতে খেলি পেলাই ঘৰতে আহিলে এনে খাই মাজে মাজে খায় কিন্তু সিদিনা ঘৰতে আহিলে যি তিনিটা ল'ৰা আমাৰ গাঁৱৰে ফুটবল খেলি থাকে হে ফুটবল খেলি থকা অৱস্থাত সিহঁতে নিউজ যিটো ল'ৰা বজাইছে যিটো ল'ৰাই এৰেষ্ট কৰিব লাগে সেইটো ল'ৰাই নিউজটো বজাইছে এইটো চাওক নিউজ লাইভ যিটো যিটো নিউজ লাইভ নিউজ লাইভে বজাইছে এইটো ফটো দি এইটো ফটো দি নিউজ লাইভে বজাইছে চব জেগাত এইটো ফটো লগাইছে কিন্তু এৰেষ্ট কৰিছে বেলেগ মানুহ হে যি যিকেইটা তিনিটা মানুহ তিনিটা মানুহ দেখুৱাই আছোঁ নহয় এতিয়া আপুনি কি কয় এই সংক্ৰান্তত কি ক'ব এটা ষড়যন্ত্ৰ হৈছে মোৰ সৰু ভাইটি এইটো তাক লৈ পেলাই এই হেৰিত আছে মানে লগাবৰ ভিতৰত আছে তাৰ ভিতৰৰ পৰা ওলাই আনি বাহিৰত কেনেকৈ সি মৰিল পানীত যি যিটো পুখুৰীত পানী ইমানখিনি সি মানুহটো চাৰে ছুট দুশ কিমান পানী হ'ল কেনেকৈ মৰিবহি এই তিনিটা ল'ৰা যি তিনিটা ল'ৰা নিউজত আহিলে এই তিনিটা ল'ৰা নিউজত আহিছে কিন্তু এৰেষ্ট কৰি আছে বেলেগ তিনিটা কিন্তু যিটো মৰিলে এইটো ল'ৰা মৰিলে এইটো ল'ৰা মৰিছে মানে আমাৰ এইটো চাই সি যদি কৰি থাকিলে এটা তদন্ত লৈ পেলাই কৰিব লাগিছিলে কিন্তু তদন্ত নলয় পেলাই সিহঁতক তাক মাৰি দিলে মই এইটোৱে ক'ম যেতিয়া নেকি ঘৰৰ পৰা উঠাই লৈ গৈছে মানুহটোক মোৰ ককায়ক লৈ গৈছে তেতিয়া সিটো লকাৱতি আছিলে না হাতত হেণ্ড কাপ লগোৱা আছে মানুহটো কেনেকৈ পুখুৰী টাইছে

গাঁৱৰ মানুহে যে বন্ধ কৰিছে নিশ্চয় তেওঁ কিবা জড়িত আছে বুলি তেওঁলোকে বন্ধ কৰিছে ঠিক আছে জড়িত আছে বুলি সিহঁতে ভাবিছে না আমাৰতো প্ৰুফ লাগিব না প্ৰুফ দিয়ক প্ৰুফটো দি পেলাই মাৰিব লাগিছিলে ন এতিয়া প্ৰুফ দিয়া নাই কেনেকৈ মাৰিলে সেইটোৰ আমাৰ বিচাৰ লাগিবই নহ'লে আমাৰ মানে প্ৰুফ দিয়া নাই একো দিয়া নাই সিহঁতেও এৰেষ্ট কৰি লৈ গ'ল নিউজত বাজিছে বেলেগ ল'ৰা আমি নিশ্চিত হৈ আছোঁ যে আমাৰ ল'ৰা এনেকুৱা যোৱা নাই সি এনেকুৱা কাম কৰা নাই যিটো ছোৱালী সেইটো ছোৱালী শুনা শুনা পাইছোঁ চাৰিটা বজাত টিউশ্যনৰ পৰা উভতি আহি যায় চাৰিটা বজাত কিন্তু সেইদিনা কি হ'ল আমিতো নাজানো তাৰপিছত কি হ'ল সি কোৱাৰ পিছত এই হেৰি তাৰ গৈছে বুলি সিহঁতে কৈছে কোৱাৰ পিছত আমি কি একো নাজানো নহয় তাৰপিছত যিটো ল'ৰা নিউজত দিছে তাক এৰেষ্ট নকৰি ধৰিছে বেলেগ এটা এটা কথা ভাবিছো কৰক তিনিটা ল'ৰা ফাৰ্ষ্টত আহি পেলাই তিনিটাকে বিচাৰিব লাগিছিলে তিনিটাই বিচাৰিছে বিচাৰি পেলাই বেলেগ এটা লৈ গ'ল লৈ গৈ পেলাই তাক ৰাখিলে দুইটাক ৰাখিলে ৰাখাৰ পিছত আকৌ আহিলে আকৌ আহি পেলাই আৰু এটাক বিচাৰিলে চাৰিটা হ'ল চাৰিটা হ'ল তাৰপিছত এটাই এৰি দিলে এটা এৰি দিয়াৰ পিছত ৰাতি বাৰটা বজাত এৰি দিলে এটাক তাৰপিছত সেইটো কি কৰিলে ৰাতি তাৰপিছত কি হ'ল ৰাতিপুৱা গাঁওবাহিনীয়ে এইটো কি কৰিলে জানেনে নাই যে সিহঁতে মনৰ এটা আক্ষেপ লৈছে যিটো ল'ৰা এনেকুৱা কাম কৰিবই নোৱাৰে কেতিয়া সি নিজে আগতে অকণমান মিডিয়াই মানে ৰিপৰ্টাৰ কি কৰিছিলে আগত গৈছিলে আপোনাৰ সেই কৰাৰ পিছত সি কি কৰিলে এতিয়া আমি কি কম সি একোৱে কৰা নাই মোৰ খুৰা হয় কি ক'ব মই ক'ম মানে যিটো ঘটনা কৰিলে সেইটো মানে তদন্ত কৰিব লাগিব এতিয়া যিটো মানে ঘৰৰ পৰা উঠাই নিছে জিন্দা মানুহ উঠাই নিছে ৰাতিপুৱা পাঁচটা বজাত উঠাই নিছে আকৌ পূৰা পিছদিনা ৰাতিপুৱা পাঁচটা বজাত আপুনি মৰ্ডাৰ লাজটো দিছে সেইটো আপোনাৰ তদন্ত কৰিব লাগে সেইটো আমি উচিত বিচাৰ লাগে সেইটো আপোনালোকে তদন্ত কৰক পুলিচ প্ৰশাসন আছে সিহঁতে তদন্ত কৰিব লাগে সেইটো মানে বিচাৰ লাগে সেইটো লাজটো মই মানি ল'ব নোৱাৰোঁ হয় যিহেতু ইয়াক গাঁওবাসীয়েও তেওঁলোকক এঘৰীয়া কৰি ৰাখিছে আৰু মই তেওঁৰ ঘৰৰ যিটো পৰিৱেশ আছে পৰিৱেশটো মই দেখুৱাইছোঁ এয়া হৈছে পৰিৱেশ তেওঁলোকৰ পৰিয়ালৰ লোকসকল আহিছে এই পৰিয়ালৰ লোকসকল ইয়াত একত্ৰিত হৈছে মই বৰ্তমান টাফাতজোলৰ ঘৰতে উপস্থিত আছোঁ এয়া হৈছে ঘৰ এইটোৱেই হৈছে টাফাতজোলৰ ঘৰ আৰু বাকী এয়া হৈছে তেওঁলোকৰ পৰিয়ালৰ মানুহ তেওঁলোকৰ পৰিয়ালৰ মানুহেই যোৱাকালি এই জোলক তাত তেওঁলোকে জানাজা কৰি পেলাই তেওঁলোকে কবৰস্থ কৰে নিজৰ মাটিত তেওঁলোকে কবৰস্থ কৰে আৰু তেওঁলোকৰ দাবী এটা তদন্ত হ'ব লাগে তদন্ত কৰি পেলাই তদন্ত কৰি পেলাই যিহেতু মৃত্যুৰূপ লৈ পেলাই তেওঁলোকে তদন্ত বিচাৰিছে গা ঘৰৰ মানুহে তদন্ত বিচাৰি বিচাৰিছে তদন্ত কৰি পেলাই তাৰ উচিত শাস্তি দাবী কৰিছে ঘৰৰ মানুহে